नमस्कार। इतिहासक बर्तिये गढ़ लय एटा जाति, इतिहास अबिहने जेन शून्य सभ्यता। प्रतिटो दिनरे थाके एटा एटा इतिहास, प्रतिटो तारिखे बार्तावाहक हय एटा एटा सजीव पुरातन इतिहासर। आमि उद्यापन करिबलै लवा दिनटो कोनखिनि इतिहासर बार्तावाहक, তাক সবিস্তারে আপোনালোকৰ আগত প্ৰকাশ কৰিবলৈ ঈশান নিউজৰ এই বিশেষ অনুষ্ঠান আজিৰ দিনটোৰ ইতিহাস। আজিৰ দিনটোৰ ইতিহাসৰ এটা নতুন খণ্ডলৈ মই মনিখাই সকলোকে স্বাগতম জনাইছোঁ। আহকচোন জানো ইতিহাসৰ লিখিত পৃষ্ঠাত আজিৰ দিনটোৰ গুৰুত্ব। আজি ইংৰাজী 2021 চনৰ 12 আগষ্ট আৰু অসমীয়া লেখেৰে 1942 চনৰ শাওন মাহৰ 26 দিন বৃহস্পতিবাৰ। আজি আন্তঃৰাষ্ট্ৰীয় যুৱ দিৱস। ১৯১৯ চনৰ আজিৰ দিনটোতে ভাৰতীয় মহাকাশ বিজ্ঞানী বিক্ৰম সাৰাভাইৰ জন্ম হৈছিল। ২০০২ চনৰ আজিৰ দিনটোতে আকবৰ নামেৰে খ্যাত আবুল ফজলৰ মৃত্যু হৈছিল। ১৯০৮ চনৰ আজিৰ দিনটোতে অসমৰ এগৰাকী বিশিষ্ট প্ৰকৃতিবিদ, চিত্ৰশিল্পী, ফটোগ্ৰাফাৰ তথা তথ্যচিত্ৰ নিৰ্মাতা ৰবীন বেনাৰ্জীৰ জন্ম হৈছিল। ১৯৪৮ চনৰ এই দিনটোতে ৰেলৰ ইঞ্জিনৰ আৱিষ্কাৰক জৰ্জ ষ্টিফেনছনৰ মৃত্যু হৈছিল। ১৯৩৫ চনৰ এই দিনটোতে প্ৰকাশ হয় অসমীয়া দৈনিক বাতৰি কাকত দৈনিক বাতৰি, আৰু ইয়াৰ প্ৰথম সম্পাদক আছিল নীলমণি ফুকন। ১৯৫৫ চনৰ এই দিনটোতে প্ৰখ্যাত জাৰ্মান উপন্যাসিক তথা সাহিত্যিক নোবেল বঁটা বিজয়ী টমাছ মানৰ মৃত্যু হৈছিল। ১৭৬৫ চনৰ এই দিনটোতে বংগৰ গৱৰ্ণৰ জেনেৰেল ৰবাৰ্ট ক্লাইভৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হৈ দিল্লীৰ সম্ৰাট শ্বাহ আলমৰ পৰা বংগ, বিহাৰ, উৰিষ্যা দেৱানী বা স্বত্ব লাভ কৰে। ইয়েই ভাৰতৰ ইতিহাসৰ এক গুৰুত্বপূৰ্ণ ঘটনা, যৰ পৰা আৰম্ভ হৈছিল ভাৰতৰ প্ৰকৃত ইংৰাজ শাসনৰ আৰম্ভণি। প্ৰিয় দৰ্শক, বহু গুৰুত্বপূৰ্ণ ঘটনা পৰিঘটনা পৰিপূৰ্ণ ঐতিহাসিক সমৃদ্ধৰে আজিৰ দিনটোৰ সকলোৰে মংগল কামনাৰে আজিৰ খণ্ডটোৰ পৰা মই মনিখাই বিদায় লৈছোঁ। চাই থাকক ঈশান নিউজৰ এই বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো।